যোৰহাটৰ দহোটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কেইদিনমান পূৰ্বে যি ঘটনা সংঘটিত হৈছিল যে এগৰাকী ছাত্ৰক বিদ্যালয়ৰ ভিতৰতে কেইগৰাকীমান উদ্বণ্ড ছাত্ৰই প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰিছিলে ইতিমধ্যে বিদ্যালয় কৰ্তৃপক্ষই বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে আৰু বিদ্যালয় কৰ্তৃপক্ষৰ পৰা আমি জানিব পাৰিছো যে এনে একাংশ উদণ্ড ছাত্ৰৰ পৰা বিদ্যালয় কৰ্তৃপক্ষই বিগত সময়ছোৱাত এনেধৰণৰ বহু চোকা খাৰু জব্দ কৰিছে আৰু এই ছাত্ৰসকলক নিয়ন্ত্ৰণ কৰাৰ বাবে তেওঁ বিদ্যালয় কৰ্তৃপক্ষই চেষ্টা অব্যাহত ৰাখিছে আমি পুনৰ দেখুৱাইছোঁ নিউজ দিন সংগঠন দৰ্শকসকলক যে লক্ষ্য কৰক এনেধৰণৰ চোকা খাৰু আৰু এই খাৰু ছাত্ৰসকলে পিন্ধি আহে আৰু যেতিয়া মাৰপিটৰ ঘটনা সংঘটিত হয় তেওঁলোকে এনেধৰণৰ চোকা খাৰুৰে যি আমি দেখুৱাইছোঁ অতি চোকা তেওঁলোকে আন ছাত্ৰৰ মুখত মূৰত তেওঁলোকে আঘাত সানিবৰ বাবে চেষ্টা কৰে আৰু বিদ্যালয় কৰ্তৃপক্ষই এনেধৰণে ছাত্ৰসকলৰ বেগৰ পৰা ছাত্ৰসকলৰ হাতৰ পৰা এনেধৰণৰ বি বহুসংখ্যক খাৰু ইতিমধ্যে জব্দ কৰিছে বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী ডাঙৰণীয়া আছে আমাৰ সৈতে আমি তেখেতৰ সৈতেও কথা পাতিম যে কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য আহি পৰিছে যে এই বিদ্যালয়খনত যিসকল উদণ্ড ছাত্ৰ আছে সেই ছাত্ৰসকলক যেতিয়া সেই ছাত্ৰসকলক যেতিয়া বিদ্যালয় কৰ্তৃপক্ষই বিহিত ব্যৱস্থা গ্ৰহণ কৰে বা তেওঁলোকৰ অভিভাৱকক যেতিয়া মাতে অভিভাৱকসকলে কোনো সহযোগিতা আগ নবঢ়ায় প্ৰথম কথা আৰু দ্বিতীয়টো হৈছে যে যেতিয়া কোনো বিহিত ব্যৱস্থা গ্ৰহণ কৰা হয় সেই ছাত্ৰসকলৰ ওপৰত তেতিয়া কিন্তু শিক্ষকৰ ওপৰত সেই অভিভাৱকসকলে থানাত গোচৰ কৰিবলৈ যায় বাইদেউ অলপ ক'ব নেকি সেই কথাখিনি যে কেনেধৰণে আপোনালোকে বিবৃতিত পৰিছে যে ইটোৰ পৰা সিটো ইনচিডেণ্ট এনেধৰণৰ ঘটনা সংঘটিত হৈ গৈছে কিন্তু আপোনালোক নিৰুপায় হৈ পৰিছে যে সেই ছাত্ৰসকলক কেনেধৰণৰ নিয়ন্ত্ৰণ কৰা হয় আমি এতিয়া বৰ্তমান চেষ্টা কৰি আছো আমি হয়তো নিয়ন্ত্ৰণ কৰিব পাৰিম আৰু আমি আমাৰ যিখিনি এইট্টি পাৰ্চেণ্ট ষ্টুডেণ্ট আছে ভাল সেই ছাত্ৰসকলকো কৈছোঁ যে আমি ভালে আগবাঢ়ি যাব লাগিব আমি ভালখিনি যেতিয়া আগবাঢ়িম তেতিয়া আমি নিশ্চয় এই টুৱেণ্টি পাৰ্চেণ্ট বেয়াখিনি আমি ডমিনেট কৰিব পাৰিম আৰু তেওঁলোক উঠি বহিব নোৱাৰে সেইটো হ'বই লাগিব আমি যেতিয়া ভালখিনিয়ে আগবাঢ়ি যাম তেতিয়া নিশ্চয় পিছৰখিনিয়ে আমাক হেৰি কৰিব নোৱাৰে এমুঠিমান ষ্টুডেণ্টে সহায় আগবঢ়াই নাই আপোনালোকক সেইখিনিয়ে আৰু নকৰে কিন্তু ভালখিনিয়ে কৰে ভালখিনি আমি যেতিয়াই মাতো তেতিয়াই আহে অভিভাৱক ভালখিনি আহে কিন্তু এইখিনিয়ে নাহে এইখিনি আমি যেতিয়া কিবা পৰীক্ষা হয় পৰীক্ষাৰ মিটিং হয় পৰীক্ষাৰ পিছত আমি কিবা মাতি পাতোঁ বা কোনোবা ল'ৰা ছোৱালী কিবা উৎপাত কৰিলে তেওঁলোকৰ গাৰ্জেন মাতোঁ তেওঁলোকক বহুত মাতি মাতি আনিব লগা হয় বহুত চেষ্টা কৰে শিক্ষকে যদি ব্যৱস্থা গ্ৰহণ কৰে তেতিয়াও তেওঁলোকে তাৰ প্ৰতিবাদ কৰে নেকি বা তেওঁলোকে শিক্ষকে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি প্ৰথম তেওঁলোকক মাতিব লাগে তেওঁলোকে প্ৰতিবাদ কৰে বোলে আপোনালোকে কেলে এনেকুৱা কৰিছে যেতিয়া গ্ৰহণ কৰা হয় তেতিয়া আহে আমি যদি ছাছপেণ্ড কৰোঁ তেতিয়া তেওঁলোক দৌৰি আহে কেনে ব্যৱস্থা গ্ৰহণ কৰিব কিয়নো এই আছো আমি সকলোৱে মিলি কেনেকে কি কৰিব পাৰো অভিভাৱকসকলকো মাতিব নিব অভিভাৱকো মাতিম আমাৰ ওচৰ চুবুৰীয়া মাতিম জ্যেষ্ঠ কিছুমান ছাত্ৰকো মাতিম তেনেকে মাতি আমি চেষ্টা কৰিম আমি কি কৰিব পাৰোঁ আমি ভাবিছোঁ আমি পাৰিম আমি টুৱেণ্টি পাৰ্চেণ্টহে বেয়া আছে বাকী এইট্টি পাৰ্চেণ্ট ভালখিনিৰে আমি যথেষ্ট চেষ্টা কৰিম আৰু আমি সফল হ'ম বুলি ভাবিছোঁ আৰু চি চি টিভি কেমেৰা আছিলে যিটো কোঠাত হৈছিলে সেই সেই চি চি টিভি কেমেৰাটো বিকল কৰি লৈছিলে হয় সেইটো চি চি টিভি কেমেৰাটো আমি চাবলৈ খোজোঁতে নে নেদেখিলোঁ গতিকে আমি ভাবিছোঁ তেওঁলোকে নিশ্চয় বিকল কৰিছে নহ'লেনো কেনেকৈ নোহোৱা হ'ব আমিতো দেখা নাই বাৰু তাতে সেই মুহূৰ্তটো সেইটোৱে ধন্যবাদ ধন্যবাদ জনাইছোঁ আৰু আমি পুনৰবাৰ দেখুৱাইছোঁ যে এনেধৰণৰ সেই ছাত্ৰসকলে এনেধৰণৰ অতি চোকা গধুৰ খাৰু বিদ্যালয়লৈ পিন্ধি আহে আৰু তেওঁলোকে মাৰপিটৰ ঘটনাত অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰে এনেধৰণৰ খাৰু আৰু চি চি টিভি কেমেৰা পৰ্যন্ত তেওঁলোকে তাৰ কানেকশ্যন খুলি লৈছিলে যেতিয়া মাৰপিটৰ ঘটনা সংঘটিত কৰিছিলে আৰু বহুখিনি ঘটনাৰ কথা ইয়াৰ শিক্ষক সমাজে আমাক অৱগত কৰিছে অৰ্থাৎ এই উদণ্ড ছাত্ৰসকলক লৈ অতিকৈ উদ্বিগ্ন হৈ পৰিছে আৰু শেহতীয়াকৈ অভিভাৱকসকল বিদ্যালয়খনৰ অভিভাৱকসকলকে লৈ ঠিক সেইদৰে স্থানীয় ৰাইজ ঠিক সেইদৰে শিক্ষা বিভাগৰ বিষয়াবৰ্গক লৈ বিদ্যালয় কৰ্তৃপক্ষই এই বিষয়টো কেনেধৰণে সমাধান কৰে বা এই উদ্বণ্ড ছাত্ৰসকলক কেনেধৰণে নিয়ন্ত্ৰণ কৰে তাৰ পদক্ষেপ অচিৰে গ্ৰহণ কৰিব বুলি আমাক জানিবলৈ দিছে যোৰহাটৰ পৰা গৌতম বৰা নিউজ এইটিন অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ